কাইলৈ বন্ধ থাকিব মাজুলীৰ ব্যৱসায়িক প্ৰতিষ্ঠান। কৰোণাৰ সতৰ্কতা হিচাপে বণিক সন্থাৰ সিদ্ধান্ত। মাজুলী বণিক সন্থাই এই সিদ্ধান্ত গ্ৰহণ কৰিছে। আমি জনাইছো আন এক ব্ৰেকিং নিউজ। কাইলৈ বন্ধ থাকিব মাজুলীৰ ব্যৱসায়িক প্ৰতিষ্ঠান। কৰোণাৰ সতৰ্কতা হিচাপে বণিক সন্থাই সিদ্ধান্ত গ্ৰহণ কৰিছে। মাজুলী বণিক সন্থাৰ সিদ্ধান্ত মৰ্মে কাইলৈ বন্ধ ৰখাব মাজুলীৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান।